হয় শিৱসাগৰ জিলাৰ ভিন্ন প্ৰান্তৰ পৰা শেহতীয়াকৈ নাবালিকা আৰু যুৱতী নিৰ্দেশ হোৱা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে শিৱসাগৰৰ বলিয়াঘাটৰ পৰা দুগৰাকী নাবালিকা মৰিয়নিত উদ্ধাৰ হৈছে আজি তিনিদিন পূৰ্বে সেইদৰে দুগৰাকী নাবালিকা শিৱসাগৰৰ আমোলাপটিৰ পৰা নিৰ্দেশ হৈ আছে এই পৰ্যন্ত ঘৰ ওলোৱাহি নাই আৰু ইয়াৰ উপৰিও শিৱসাগৰৰ টেক্সি মথা ডাঙৰ এগৰাকী টেক্সি মথা ডাঙৰ এগৰাকী ব্যক্তিৰ ঘৰত বন্ধ কৰা যুৱতী হিচাপে থকা চুম্পী গৰাই নামৰ এগৰাকী যুৱতী বাইছ তেইছ বছৰীয়া যুৱতীও নিৰ্দেশ হৈ আছে যোৱা বাইছ দিন ধৰি আৰক্ষীক জনাইছে যদিও এই পৰ্যন্ত কোনো শুহূৰ্ত উলিয়াব পৰা নাই আৰু ইয়াকে লৈ আচলতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ক'ত কিয় গৈছে এই যুৱতীসকল কিন্তু তাৰ কোনো সংহত উলিয়াব পৰা নাই শেহতীয়াকৈ লাভ কৰা তথ্য অনুসৰি বলিয়াঘাটৰ পৰা নিৰ্দেশ যি দুবোৰ আচলতে নাবালিকা যি দুগৰাকী নিৰ্দেশ হৈছিলে আমি নাম ক'ব নোৱাৰোঁ যিহেতু নাবালিকা অষ্টম শ্ৰেণীৰ ছাত্ৰী আছিলে আৰু তেওঁলোকক মৰিয়নিৰ মৰিয়নিৰ ষ্টেচনৰ পৰা উদ্ধাৰ কৰিছে তেওঁলোকক আৰক্ষীয়ে সোধা পোছা কৰিছিলে কিয় তেওঁলোকে গুচি গৈছিলে কিন্তু তাৰ কোনো উত্তৰ নিদিলে তেওঁলোকে নিজেই নাজানে কিয় গৈছিলোঁ তেনেধৰণৰ উত্তৰ দিছিলে আৰু তাৰ অৰ্পণ কৰিছিলে আৰু গৰাই নামৰ যিগৰাকী বন কৰা কিশোৰ যুৱতী নিৰ্দেশ হৈ আছে বাইশ তেইছ বছৰীয়া তেওঁ কোনো সন্ধান লাভ কৰা নাই বাইশ দিন হ'ল যাৰ ঘৰত বন কৰা হিচাপে আছিলে মই তেওঁৰ কাষত বৰ্তমান আছো আপোনাৰ নামটো সঞ্জীৱ কুমাৰ গগৈ হয় কেতিয়াৰ পৰা নিৰ্দেশ হৈ আছে কিমান সময়ৰ পৰা কি আচলতে চাৰি ছয় চৌবিশ দিনৰ দুই বজাৰ পৰা তাইৰ ঘৰ গোলাঘাটৰ নাম এই নকুল গৰাই নকুল গৰাই এ কি হিচাপত আছিলে ইয়াত মানে দৰমহা আছে শিৱ হিচাপত নে হাজিৰা কৰা হিচাপে হাজিৰা নহয় আৰু দেউতাক আহে মাজে মাজে চাৰি পাঁচ মাহৰ মূৰত কিবা এটা লৈ যায় তেনেকৈ কোনো ডিমাণ্ড নকৰে তেনেকৈ থৈ গৈছে তেনেকৈ থৈ গৈছে তাত আৰু মই দুবাৰ তিনিবাৰ লৈ যাবলৈও গৈছিলোঁ তাইও নাযায় আৰু দেউতাকেও তাইক ৰিকুৱেষ্ট কৰিছিলে যে ঘৰলৈ গ'ল বুলি তেওঁলোকৰ দেউতাকে কয় যে মোৰ নিৰ্দিষ্ট কোনো ঘৰ নাই বাগানত কাম কৰে বাগানৰ যাৰ মালিকৰ ঘৰতে থাকে তেনেকৈ কয় তাৰপিছত আপুনি আৰ্থিক মই লগে লগে গধূলি লগে লগে দিছোঁ মই দুটা বজাৰ পৰা গধূলি সন্ধিয়া ছটালৈকে বিচাৰি ফুৰিছোঁ কোনো সন্ধান নাপায় মই লগে লগে শিৱসাগৰ সদৰ আৰক্ষীক মই লিখিতভাৱে জনাইছোঁ তাৰপিছত পাৰ কোনো কাৰোবাৰ সুমূত হোৱা নাই তাৰপৰা মোক অ'চি চাৰে নি মাতি নি মোক সোধ পোছো কৰিছে আৰু যিজন ইনভেষ্টিগেশ্যন অফিচাৰ এই সংগীতা শৰ্মা বাইদেউ মোক ভালদৰে ব্যৱহাৰ কৰিছে যে আপোনালোকেও বিচাৰক আৰু আমিও যদি বিচাৰোঁ আপোনালোকে বিচাৰি পালে আমাক লগৰ লগত জনাব সেই সময়ত যেতিয়া ঘৰৰ পৰা আচলতে চাৰিজনত ওলাই গৈছিলে কোনোবাই দেখিছিলে নেকি অঁ সন্মুখৰ এখন অস্থায়ী ঘূণ্টি দোকান আছে চাহ তামোল পাণৰ তেখেতসকলৰ বোৱাৰীজনীয়ে দেখিছিলে এটা ক'লা বেগ স্কুল বেগ আৰু বগা চুইজাৰ পিন্ধি তাৰ মোৰ যিটো এনে চাইৱে তাৰ সিফালে ৰাইট হেণ্ডে তাই ক্ৰছ কৰি টেক্সফালে গৈছে তাৰপিছতো মই তাত চাৰি পাঁচটা বিচাৰিছোঁ মই বাছ ষ্টেণ্ডত বিচাৰিছোঁ টেম্পু ষ্টেচনত বিচাৰিছোঁ ৰেলৱে ষ্টেচনত বিচাৰিছোঁ তাৰ কোনো সন্ধান পোৱা নাই ষ্টিল নাও মই বিচাৰিয়ে ফুৰিছোঁ আপোনাৰ ঘৰত আৰু কোন কোন মোৰ ঘৰত মোৰ ৱাইফ আছে মোৰ মা আছিলে মাৰ কেঞ্চাৰ পেচেণ্ট তেওঁটো অলপ পঢ়িয়ে থাকে আৰু মা মোৰ ফেমিলি গুৱাহাটীত থাকে আৰু ল'ৰাটো পুহি আছে তাত সেই সূত্ৰে ফেমিলি তাৰমানে তালৈ অহা যোৱা কৰি থাকে সৰহভাগ মোৰ ঘৰত থাকে আৰু ল'ৰা যেতিয়া প্ৰয়োজন হয় মাক তালৈ যায় এতিয়া তেওঁৰ দেউতাকক জনোৱা হৈছে ন দেউতাক আহিছে আহি পিনি দেউতাক মই জনাইছোঁ লগে লগে দুই তিনিদিনৰ পিছত দেউতাকক পাইছোঁ যিহেতু তেওঁলোকৰ যোগাযোগ ব্যৱস্থা নাই গতিকে আনৰ থ্ৰুৱেদি মই যোগাযোগ কৰি পাই পিনে দেউতাক মাক মাহী মাক আছে চব আহিছে আহি পিনে মই থানাত তেওঁক হাজিৰ কৰাই দিছোঁ কি হ'ব পাৰে আচলতে ক'ৰবাত পলাই গৈছে নে কোনোবাই অপহৰণ কৰিছে নে ক'ৰবাত কাম আকৌ বেলেগত গৈছে কেনেকুৱা কি সন্দেহ মই এতিয়া একো সন্দেহ কৰিবলগীয়া তাৰ ওপৰত বিষয়েও হোৱা নাছিলোঁ যিজনী ছোৱালীজন কোনো বহুত বাধ্যতা আছিলে আৰু যিয়ে মোৰ নিজেই তাই কৰি খাই আছিলে হয় এতিয়াও সন্ধান নাই চুম্পী গঢ়াই তেওঁলোকে যোগাযোগ অব্যাহত ৰাখিছে বিভিন্ন প্ৰান্তত খবৰ খাতি কৰিছে কিন্তু কোনো শুহূৰ্ত উলিয়াব পৰা নাই আৰক্ষী আৰু পৰিয়ালবৰ্গই গতিকে অনাগত সময়ত লক্ষণীয় হ'ব ক'ত কেনেকৈ উদ্ধাৰ হয় বা নিজেই ঘৰলৈ উভতি আহে নে কি সেয়া সময়ত লক্ষণীয় হ'ব